হেল্ল' ষ্টুডেণ্ট, আজি আমি আৰ্টিফিচিয়েল কিডনীৰ ওপৰত পঢ়িম। ইয়াৰ আগৰ দুটা ভিডিঅ'ত আমি হিউমেন এক্সক্ৰিটৰী ছিষ্টেম পঢ়িছিলোঁ, আমি ইউৰিয়া ইউৰিন এইবিলাক কেনেকৈ ফৰ্ম হয় আমি পঢ়িছিলোঁ। ইয়াৰ পাছত আমি ডিল কৰিলোঁ ষ্ট্ৰাকচাৰ অফ নেফ্ৰন, কিডনী ক'ত থাকে, কিডনীৰ ফাংচন কি, এইবিলাক পঢ়িছিলোঁ। আজি আমি আৰ্টিফিচিয়েল কিডনী পঢ়িম। চ' লেটছ মুভ। চ' আৰ্টিফিচিয়েল কিডনী হয় কি? আৰ্টিফিচিয়েল কিডনী হয় যেতিয়া এজন হিউমেন বিনৰ যিটো নৰ্মেল কিডনীৰ ফাংচন যেতিয়া বেয়া হৈ যায়। কিয় বেয়া হয়? তেওঁ বেয়া হোৱা কাৰণ বহুতো হ'ব পাৰে, যেনেকৈ তেওঁ ইঞ্জুৰি হ'ব পাৰে, তেওঁ কিডনী ছাইডত কিবা ইঞ্জুৰি হ'ব পাৰে, তেওঁৰ ইনফেকশ্যন হ'ব পাৰে বিকজ অফ চাম জাৰ্মছ, বিকজ অফ চাম বেক্টেৰিয়া অৰ ভাইৰাছ, তেওঁৰ কিডনী ডেমেজ হ'ব পাৰে। ইয়াৰ তাত থকা আৰ্টাৰিজ, তাত থকা গ্লোমেৰুলাছ যিবিলাক আছিলে তাত ব্লকেজ আছে, তেতিয়াহ'লে তেওঁ কিডনী ফাংচন নকৰিব পাৰে। ইয়াৰ উপৰিও যিবিলাক ডায়েবেটিক পাৰ্চন আছে, আমি শুনো যে তেওঁ ডায়েলিচিছ কৰিবলৈ যায়। চ' এইটোৱে হৈছে আৰ্টিফিচিয়েল কিডনী। ইয়াত এজন পাৰ্চনৰ কি হয়, বডিত টক্সিক ছাবষ্টেন্স একুমুলেট হৈ যায়, যেতিয়া কিডনীয়ে কি কৰে, ফাংচনিং কৰিবলৈ বন্ধ কৰি দিয়ে। তেতিয়াহ'লে এই টক্সিক ছাবষ্টেন্স বা পয়জনাছ ৱেষ্ট হয় কি? এইবিলাক হৈছে মেটাবলিক ৱেষ্ট। মেটাবলিক ৱেষ্ট, মেটাবলিক ৱেষ্ট, এই মেটাবলিক ৱেষ্ট মানে হৈছে যেতিয়া আমি কিবা এটা খাওঁ আমাৰ বডিত ৰিয়েকশ্যন হয়। এই ৰিয়েকশ্যনবিলাক হৈছে বায়'কেমিকেল ৰিয়েকশ্যন, আৰু ইয়াৰ ফলত কি হয়, নিউ ছাবষ্টেন্স আমাৰ বডিত প্ৰডিউচ হয়। এই ছাবষ্টেন্সৰ ভিতৰত কিছুমান ভাল ছাবষ্টেন্স থাকে, কিছুমান বেয়া ছাবষ্টেন্স থাকে। এই বেয়া ছাবষ্টেন্সখিনি আমাৰ বডিয়ে কি কৰিব লাগে, ৰেগুলাৰ ইণ্টাৰভেল অফ টাইমত এক্সক্ৰিট আউট কৰিব লাগে। ইয়াৰ চ'ৰ্চ কি? ইয়াৰ চ'ৰ্চ হৈছে মেটাবলিক ৱেষ্টৰ চ'ৰ্চ হৈছে ফুড। আমি যাতে ফুড খাওঁ, আমি কি হয়, আমাৰ চিউক যেতিয়া কৰোঁ, ই বহুত স্মল সৰু সৰু পাৰ্টিকললৈ সি কি হয়, কনভাৰ্ট হৈ যায়। আৰু কনভাৰ্ট হৈ পেলাই ইহঁতৰ মাজত আমাৰ বডিত অক্সিজেন থাকে আৰু বেলেগ বেলেগ ডিফাৰেণ্ট টাইপছ অফ আমাৰ মলিকিউলছ থাকে, সেইবিলাকৰ লগত কম্বাইন হৈ কিছুমান ভাল ছাবষ্টেন্স বনায় আৰু কিছুমান বেয়া টক্সিক ছাবষ্টেন্স বনায়। এই টক্সিক ছাবষ্টেন্সবোৰ দেখিবলৈ কেনেকুৱা হয়, কিবা নাম আছে নেকি? ইয়েছ, সিহঁতি নাইট্ৰজেনাছ কম্পাউণ্ড হয়। নাইট্ৰজেনাছ কম্পাউণ্ড ক'ৰপৰা আহিলে? নাইট্ৰজেনাছ কম্পাউণ্ড, আমি যেতিয়া প্ৰটিন খাওঁ, প্ৰটিনটো ভাঙি পেলাই এমিনো এচিড হয় আৰু এমিনো এচিড ফাৰ্ডাৰ ভাঙি পেলাই নাইট্ৰজেনাছ ছাবষ্টেন্সলৈ কনভাৰ্ট হৈ যায়। আমিতো শুনো প্ৰটিন ভাল বুলি, ইয়েছ প্ৰটিন ভাল, কিন্তু প্ৰটিনৰ যেতিয়া এই নাইট্ৰজেন ছাবষ্টেন্সবোৰ বেলেগ এটা কিবা অক্সিজেন, কিবা এটা কাৰ্বন ডাইঅক্সাইডৰ লগত ৰিয়েক্ট হৈ পেলাই ইহঁতি ইউৰিক এচিড, ইউৰিয়া বনায়, তেতিয়া আমাৰ বডিৰ কাৰণে বেয়া। ইউৰিয়াটো বেয়া হয় আমাৰ বডিৰ কাৰণে। ইউৰিয়াৰ বাহিৰে আৰু কিবা আছে নেকি টক্সিক ছাবষ্টেন্স? কাৰ্বন ডাইঅক্সাইড, আকৌ কাৰ্বন ডাইঅক্সাইড আমাৰ কি হয়, বডিৰ কাৰণে টক্সিক ছাবষ্টেন্স। কিছুমান ছল্ট আছে, সেইখিনি আমি ল'ব নোৱাৰোঁ, ফছফেট আছে, কিছুমান ছালফেট আছে, আমাৰ বডিয়ে কি কৰে, সি গ্ৰহণ কৰিব নোৱাৰে। আৰু যদি এইবিলাক লাৰ্জ এমাউণ্ট অফ একুমুলেট হৈ থাকে আৰু আমাৰ কিডনী বেয়া হৈ থাকিলে, তেতিয়াহ'লে আমাৰ কি হ'ব, আমি আমাৰ পয়জনাছ ছাবষ্টেন্সবোৰ বাঢ়ি বাঢ়ি গৈ আমাৰ টক্সিচিটি বাঢ়ি যাব ব্লাডত, আমাৰ ব্লাড কি হ'ব, টক্সিক হৈ যাব। ইয়াৰ পৰা মৰে নেকি মানুহ? মৰে, এইটো লিথেল হয়, মৰি থাকিব মানুহ। তেতিয়াহ'লে আমি এবাৰ বাচিম কেনেকৈ, বচাৰ কিবা আছে নেকি? ইয়েছ, ডিভাইচ এটা আছে, সেই ডিভাইচটোৰ নাম হৈছে আৰ্টিফিচিয়েল কিডনী। চ' ই কি হয়, এটা ডিভাইচ, আৰ্টিফিচিয়েল কিডনী হৈছে এটা ডিভাইচ হয়। ডিভাইচটো আমাৰ বডিৰ ভিতৰত যেতিয়া কিডনীটো বেয়া হৈ যায় তেতিয়া তাৰ ভিতৰত ভৰাই দিয়ে নেকি? ন, ই এটা মেচিন, ই কি হয়, হস্পিটেলত থাকে, ডাঙৰ এটা মেচিন হয় আৰু ইয়াৰ পৰা কি কৰে, আমাৰ ব্লাডটো পিউৰিফাই কৰে। আমি শুনো খুব যে আজি ডায়েবেটিক পেচেণ্ট এজনে কি হ'ল, তেওঁ ডায়েলিচিছ কৰিবলৈ গ'ল। কাৰোবাৰ আমি পেপাৰবিলাকত পাওঁ কিডনী ডনেশ্যন কৰিব লাগে, কিডনী দৰকাৰ হৈছে, প্ৰয়োজন হৈছে, কাৰোবাৰ কিডনী বেয়া হৈছে, তেতিয়া কি হ'ব লাগে, ডায়েলিচিছ কৰাই থাকিব লাগে মূৰে মূৰে। চ' হোৱাট ইজ আৰ্টিফিচিয়েল কিডনী? আৰ্টিফিচিয়েল কিডনী ইজ এ ডিভাইচ হুইচ ইজ ইউজ টু ৰিমুভ নাইট্ৰজেনাছ ৱেষ্ট প্ৰডাক্ট ফ্ৰম ব্লাড থ্ৰু ডায়েলাইচিছ। তেতিয়াহ'লে ডায়েলাইচিছ কি হয়? ডায়েলাইচিছ হৈছে এটা প্ৰচেছ, ই প্ৰচেছ হয় দেই। চ' প্ৰচেছ কি কৰিব, ই আৰ্টিফিচিয়েলি আমাৰ বডিৰ পৰা যিবিলাক টক্সিক ছাবষ্টেন্স আছে, ৱেষ্ট ছাবষ্টেন্স আছে, বডিৰ পৰা উলিয়াই দিব আৰ্টিফিচিয়েলি। কিন্তু যিটো কিডনীয়ে কৰি আছিলে, এতিয়া কিডনীয়ে কৰিব নোৱাৰে, বেয়া হৈছে কিডনীটো, হা, সেইকাৰণে তাক তাৰ জেগাত কোনে কৰিব কামটো, এই আৰ্টিফিচিয়েল কিডনীয়ে কৰিব। আৰু এই প্ৰচেছটোৰ নাম হৈছে ডায়েলাইচিছ।
ডায়ালিসিছ কৰিলে আমাৰ লাভ কি হ'ব? ডায়ালিসিছ নকৰা হ'লে ভাল আছিলে। ইয়াৰ এডভান্টেজ কিছুমান আছে। কি এডভান্টেজ? আমি এটাটো গম পাইছোঁ যে ই ৱেষ্ট প্ৰডাক্টবোৰ কি কৰিছে, এলিমিনেট কৰিছে। ই মেটাবলিক ৱেষ্টবোৰ কি কৰিছে, বডিৰ পৰা টক্সিক ছাবষ্টেন্সবোৰ এলিমিনেট কৰিছে। কিন্তু ই আৰু এটা কাম কৰে, কি কৰে, ই কেমিকেল আমাৰ বডিত নাইট্ৰজেন ছাবষ্টেন্স লাগিব কিন্তু হাই এমাউণ্টত নালাগে। আমাক ছল্ট লাগিব কিন্তু বেছি এমাউণ্টত নালাগে। সেই বেছি এমাউণ্টখিনি আমি উলিয়াই দিয়ে। পানীও আমাক দৰকাৰ কিন্তু এক্সেছ এমাউণ্ট আমাৰ বডিয়ে কি কৰে, ইউৰিন হিচাপে উলিয়াই দিয়ে। তাৰমানে আমি কি বুজিছোঁ, ডায়েলাইছিছ কৰি থাকিলে আমাৰ বডিৰ যিখিনি কেমিকেল লেভেল, যিটো লেভেল হ'ব লাগে, সেইটো যাতে হাই হৈ নাযায়, তাৰ সেইটো কণ্ট্ৰলত ৰাখে, যাতে টক্সিচিটি বঢ়াই দিব নোৱাৰে। তাৰমানে এইটো বুজিলোঁ, ইট কণ্ট্ৰলছ দ্য কেমিকেল লেভেল ইন আৱাৰ বডি, হয়নে? থাৰ্ডটো কি হ'ব, ই আমাৰ ব্লাড প্ৰেছাৰ নৰ্মেল ৰাখে, মেইনটেইন কৰি ৰাখে বা কণ্ট্ৰল কৰি ৰাখে, হ'ব? চ' এডভান্টেজ অফ ডায়েলাইছিছ এইখিনি। ইয়াৰ উপৰিও আৰ্টিফিচিয়েল কিডনিক হেমো ডায়েলাইছিছ বুলি কয়। হেমো ডায়েলাইছিছ মানে হেম মানে ব্লাড, মানে আইৰণ থকা, হিমগ্লোবিন থকা ব্লাড, হিমগ্লোবিনত কয়। আৰু ডায়েলাইছিছ মানে চাফা, ব্লাডক চাফা কৰা। কিয় ক'লে হিমডায়ালিছিছ কেলৈ ক'লে, কাৰণ ই ব্লাড আমাৰ চাফা কৰে। এতিয়া আমি চাওঁচোন ষ্ট্ৰাকচাৰ অফ আৰ্টিফিচিয়েল কিডনি। আমাৰ আৰ্টিফিচিয়েল কিডনি এজন এজন পেচিয়েণ্ট, দিছ পেচিয়েণ্ট তেওঁ কি হৈছে, তেখেত এতিয়া হস্পিটেললৈ গৈছে আৰু তেওঁক কি লাগে, ডায়েলাইছিছ কৰাব লাগে এজন, হয় নহয়? এই গোটেইটো হৈছে কি, আৰ্টিফিচিয়েল কিডনি। এই কিডনিটো আমাৰ হস্পিটেলত থাকে। আৰু ডায়েলেজাৰ, এইটো দেখিছেনে, ডায়েলেজাৰ ইয়াক কয়, এইটোক ডায়েলেজাৰ বুলি কয়। চ' ইয়াৰ ষ্ট্ৰাকচাৰ কি কি আছে আমি সেইটো চাওঁ। চ' ফাৰ্ষ্ট আমাক ডায়েলেজাৰ, যিটো বহুত ইম্পৰ্টেণ্ট, এই ডায়েলেজাৰটো সেইটো। চ' ডায়েলেজাৰ হয় কি, ই এটা হৈছে ছেমি পাৰ্মিবল টিউব। ইয়াৰ ভিতৰত কি আছে, কিছুমান টিউব আছে। টিউববিলাক কেনেকুৱা হ'ব, এনেকুৱা টিউববিলাক, এনেকুৱা চেলোফেন টিউব বুলি কয় সিহঁতক, চেলোফেন টিউব, চেলোফেন টিউব। ই মানে তোমাৰ মেটেৰিয়েলটোৰ নাম হৈছে চেলোফেন। ইয়াৰ ই একচুৱেলি টিউব হয় কিছুমান। এই টিউবখিনি ছেমি পাৰ্মিয়েবল টিউব বুলি কয়। ছেমি পাৰ্মিয়েবল মানে হৈছে কি, হুইচ এলাউজ অনলি ছিক্ৰেট মলিকিউলছ, ছিলেক্টিভ মলিকিউলছ টু পাছ থ্ৰু ইট। ছিলেক্টিভ মলিকিউলছ মানে ইয়াত ডায়েলাইজাৰৰ ভিতৰত কি হৈ যায়, কিছুমান চলিউশ্যন আছে। আৰু ছিলেক্টিভ পাৰ্মিয়েবল মানে ব্লাডটোক যাবলৈ দিয়ে, তাত থকা ৱেষ্টখিনি কি কৰে, কাঢ়ি লৈ যায়, চাফা কৰে। এই টিউবখিনি এটা চলিউশ্যনত ডুবি থাকে, ডুবাই ৰাখে। হা, এই টিউবখিনি, চেলোফেন টিউবখিনি কিহত ডুবি থাকে, ডায়েলাইজিং চলিউশ্যন। কোনটোত ডুবি থাকে, ডায়েলাইজিং চলিউশ্যন। এই ডায়েলাইজিং চলিউশ্যনত কি থাকিব পাৰে, এই ডায়েলাইজিং চলিউশ্যনখিনি হৈছে আইচটনিক চলিউশ্যন। আইচটনিক চলিউশ্যন আমি ক্লাছ নাইনত পঢ়িছিলোঁ, যাৰ এক্সটাৰ্নেল আৰু ইণ্টাৰনেল যিটো লেভেল, সেইটো কি হয়, একে থাকে, কনচেনট্ৰেশ্যন একে থাকে। দ্য কনচেনট্ৰেশ্যন অফ দ্য চলিউশ্যন ইনচাইড এণ্ড আউটচাইড ইজ ছেম, তাকে কয় ডায়েলাইজিং চলিউশ্যন। চ' ডায়েলাইজিং চলিউশ্যনৰ কি কাম হ'ব, আইচটনিক হ'লে কি লাভ হ'ব? আইচটনিক হ'লে এইটো কাৰণে লাভ হ'ব, যেতিয়া এই পাৰ্চনজনৰ ব্লাড যেতিয়া এনেকৈ যাব, ইয়াৰ ভিতৰত টানি পেলাই সোমোৱাই দিয়ে, তেতিয়া ইয়াত যাতে ব্লাডখিনিৰ পৰা গোটেই ভাল ভাল মলিকিউলছখিনি ওলাই যাতে নাযায়, সেইখিনি কি হয়, ৰিটেইন হৈ থাকে ব্লাডত, তেতিয়াহ'লে তাৰ পৰা কি উলিয়াবনো, তাৰ পৰা ৱেষ্ট ছাবষ্টেন্সবিলাক উলিয়াব, ইউৰিয়াখিনি উলিয়াই দিব। ইয়াৰ উপৰিও আমি বুজিলোঁ নে, ডায়েলাইজিং চলিউশ্যনত কি কি থাকে, সকলো মলিকিউলছ থাকে, যিখিনি মলিকিউলছ ব্লাডত থাকিব লাগে, তাৰ pH লেভেল মেইনটেইন হৈ থাকে, তাৰ অসমটিক প্ৰেছাৰ মেইনটেইন হৈ থাকে, তাৰ চেলাইনিটি মেইনটেইন হৈ থাকে, সেইকাৰণে তাক ডায়েলাইজিং চলিউশ্যন কৈছে। ইয়াৰ উপৰিও আমি কিছুমান পাৰ্টছ দেখিছোঁ, যেনেকৈ এইটো এটা পাৰ্ট, এইটো এটা ইনজেকশ্যন হয়। এই ইনজেকশ্যনটো এটা পাম্প, তাৰ ভিতৰত কি থাকে, ইনজেকশ্যন পাম্প হয় এইটো, ইয়াৰ ভিতৰত হেপাৰিন নামৰ এটা কি কেমিকেল থাকে। হেপাৰিনে যেতিয়া ব্লাডটো এই পাৰ্চনজনৰ পৰা টানি আনিব, উলিয়াই আনিব, থ্ৰু দ্য আৰ্টাৰী, এই মানুহজন দেখিছেনে, দুটা তেওঁ কি কৰিছে, দুটা জেগাত তেওঁ বিন্ধা কৰিছে, চিৰিঞ্জ দি পেলাই।
এটা এটা লাইন হৈছে তেওঁ আৰ্টাৰী, ব্লু লাইনটো হৈছে আৰ্টাৰী, আৰু ৰেড লাইনটো হৈছে তেওঁ কি ভেইন। এই দুটা লাইনত হেৰি ইনজেকশ্যনটো ভৰোৱা থাকে, তাৰপিছত তাৰ পৰা ব্লাডটো উলিয়াই আনে, উলিয়াই আনি ক'ত ভৰাই এইফালে দি যাবলৈ দিয়ে। এই ব্লাড পাম্পটোৱে কি কৰে, টানে, ব্লাড পাম্পটোৱে ব্লাডখিনি টানে। এতিয়া টানোতে কি হ'ব, বাই চান্স ব্লাডখিনি আহি থাকোঁতে যদি ইমান শ্ল'কে আহে কি হ'ব, কোৱাগুলেট হৈ যাব পাৰে, যদি গোট খাই যাব পাৰে ব্লাডটো। সেই গোট নাখাবৰ কাৰণে তাত কি দিছে, হেপাৰিন নামৰ এটা কেমিকেল দি দিছে। চ' তেতিয়া কি হ'ব, সি ফ্ল' ইজিলি কৰিব পাৰিব, ফ্ল' ইজিলি কৰিব পাৰিব। চ' হেপাৰিন এটা, এইটো হেপাৰিন পাম্প হয়, এটা ইনজেকশ্যন পাম্প য'ত যাৰ ভিতৰত কি কেমিকেল থাকে, হেপাৰিন, হুইচ প্ৰিভেণ্ট কোৱাগুলেশ্যন। ইয়াৰ উপৰিও আমি চাওঁ দুটা বটল দেখিছানে তোমালোকে, গিলানৰ বটল। দিজ একচুৱেলি বটলছ, ওৱান ইজ হেভিং ডায়েলাইজিং চলিউশ্যন, ফ্ৰেছ ডায়েলাইজিং চলিউশ্যন। আমাৰ কি হ'ব চোৱা, ইয়াৰ ভিতৰত কি হ'ব, লেতেৰা গেটবিলাক জমা হ'ব, ৱেষ্ট ছাবষ্টেঞ্চ জমা হ'ব, যাক ইয়াৰ পৰা উলিয়াই দিব কলৈ, ইয়ালৈ। এটা হৈছে ফ্ৰেছ ডায়েলাইজিং চলিউশ্যন থাকিব, আৰু এটাত কি থাকিব, ইউজ ডায়েলাইজিং চলিউশ্যন, মানে এটাত কি থাকিব, যেতিয়া ব্লাডটো চাফা কৰিব তাত থকা নাইট্ৰজেন ছাবষ্টেঞ্চবোৰ এই গিলানটোলৈ আহি যাব, এই মানে এই ছেকশ্যনটোলৈ আহি যাব, এই বটলটোলৈ আহি যাব। ইয়াক কয় ইউজড ডায়েলাইজিং চলিউশ্যন। আৰু ব্লু কালাৰটো কি বুলি কৈছোঁ, ফ্ৰেছ, ইয়াৰ পৰা আকৌ কি কৰিব, ফ্ৰেছকৈ আকৌ চলিউশ্যনছ যাব দেই। আৰু ইয়াৰ পৰা ইউজড ইউৰিনখিনি আহি ইয়াৰ পৰা ওলাই আহিব, ওলাই আহি পেলাই ইয়াৰ ভিতৰত সোমাই যাব। তাৰপিছত আমাক পাম্প কিছুমান আছে এক্সট্ৰা ওপৰত, দেখিছানে এই পাম্পটোৱে কি কৰিব, ছেইম অসমটিক প্ৰেছাৰ এনেকৈ মেইনটেইন কৰি এই ভেইনৰ ভিতৰত কি কৰিব, ব্লাডটো এনেকৈ ব্লাডটো যে যাব ভেইনৰ ভিতৰত ভৰাই দিব। ইয়াত টেম্পাৰেচাৰ মেইনটেইন কৰে, আমাৰ বডি টেম্পাৰেচাৰ কিমান, 37 ডিগ্ৰী চেণ্টিগ্ৰেড হয় নহয়, বডি টেম্পাৰেচাৰ মেইনটেইন কৰি ইয়াৰ ভিতৰত কি কৰিব, ব্লাডটো পুষ্ট কৰি দিব। ইয়াৰ উপৰিও ইয়াত এণ্টি হেপাৰিন দিয়ে, এতিয়া ব্লাডটো কি কৰিব, কোৱাগুলেট নহ'বৰ কাৰণে অথনি আমি হেপাৰিন দিছিলোঁ, ইয়াত কি কৰিব এণ্টি হেপাৰিন দিব, যাতে সেই আগৰ কেমিকেলৰ এফেক্টটো যায়গৈ, নহ'লে ব্লাডৰ ভিতৰত আকৌ হেপাৰিন সোমাই গ'লে কি হ'ব, বেছি ফ্ল' হৈ যাব। চ' ইয়াত এণ্টি হেপাৰিন দি পেলাই নৰ্মেল কৰি পেলাই পঠাই দিয়ে, এতিয়া ক্লিন ব্লাড সোমাই যাব। ইয়াৰ আমি ফাংচনটো নেক্সট শ্লাইডত আমি চাই আছোঁ এতিয়া। চ' এতিয়া আমি ফাংচনিং অফ আৰ্টিফিচিয়েল কিডনি, ইয়াত তোমালোকে ভালকৈ মন কৰিবা, আমি চিম্বলছ কিছুমান ইউজ কৰিছোঁ, যেনেকৈ RBC মানে ব্লাডৰ ক্ষেত্ৰত আমি কি ইউজ কৰিছোঁ, ৰেড কালাৰ, ফ্ৰেছ ডায়েলাইজিং চলিউশ্যনৰ কাৰণে আমি ইউজ কৰিছোঁ ব্লু কালাৰ, ইউৰিয়া যিটো লেতেৰা ছাবষ্টেঞ্চ প্ৰডিউচ হ'ব তাৰ কাৰণে আমি য়েল্ল' কালাৰ ইউজ কৰিছোঁ। তো চাওঁচোন আমি কেনেকৈ হ'ব, তো তোমালোকে অবজাৰ্ভ কৰা, ব্লাডটো কি হৈছে, টানি আছে, ব্লাড পাম্প কৰিছে, তাৰপিছত ইয়াত আমি হেপাৰিন দিছোঁ যাতে কোৱাগুলেট নহয়, এই ডায়েলাইজিং চলিউশ্যনত সোমোৱাৰ লগে লগে কি হ'ল, তাৰ পৰা ফিল্টাৰ আউট কি হৈ গ'ল, ইউৰিয়া, আৰু সেই ইউৰিয়াখিনি দেখিছা, ইউৰিয়াখিনি ইয়ালৈ গুচি আহিলে, এই টেংকটোলৈ গুচি আহিলে, এইটোলৈ গুচি আহিলে, আৰু ইয়াৰ পৰা ফ্ৰেছ যিখিনি ডায়েলাইজিং চলিউশ্যন আছে সেইখিনি তালৈ গুচি গ'ল। আকৌ আমি চাওঁচোন, আকৌ চাওঁ, ভালকৈ অবজাৰ্ভ কৰিবা। চ' ব্লাড ইজ একচুৱেলি পাম্পড ফ্ৰম দ্য আৰ্টাৰী অফ দ্য পাৰ্চন, এই আকৌ ডায়েলাইজাৰ চলিউশ্যনত দেখিছে সোমাইছে ব্লাডটো, আকৌ পুষ্ট কৰি পেলাই কি কৰিছে, ইনচাৰ্ট কৰিছে। আমি আকৌ চাওঁ, চ' ব্লাড পাম্পে চাক কৰিছে, থ্ৰু আৰ্টাৰী গৈ আছে হেপাৰিন এতিয়া দিছে, হেপাৰিন দিলে ইয়াত ইয়াত চেলোফেইন আছে, তাৰ পৰা পাৰ হ'বলৈ যাওঁতে সি কি হৈছে, যেতিয়া চেলোফেইনেদি পাৰ হ'ব এই ডায়েলাইজাৰ যেতিয়া পাছ হ'ব, তাত কি হৈছে, ছেপাৰেশ্যন অফ ইউৰিয়া, ব্লাডে বহুত লেতেৰা বস্তু কেৰি কৰিছে, এতিয়া দেখিছা ছেপাৰেট হৈছে, কি ছেপাৰেট হৈছে, ইউৰিয়াখিনি ছেপাৰেট হৈ পেলাই ইয়াত ইউৰিন হিচাপে কালেক্ট কৰিছে। আৰু ব্লু কালাৰটো চাবা, আমি আকৌ চাওঁ, ব্লাড গৈছে, হেপাৰিন দিলোঁ,
সো ইয়াত কি হৈছে, এই ব্লু কালাৰটো, ব্লু কালাৰটোৱে বুজাইছে যে আমাক আকৌ ফ্ৰেছ ডায়ালাইজিং চলিউশ্যন যিখিনি শেষ হৈ গ'ল সেইখিনি আকৌ তাত কি কৰিছে, ইনপুট কৰিছে আৰু আকৌ থ্ৰু ভেইন ব্লাডখিনি এই পাৰ্চনজনৰ ভিতৰত ইনচাৰ্ট কৰি দিছে। চ' এইটোৱে হৈছে আমাৰ ফাংচন অফ আৰ্টিফিচিয়েল কিডনি। আমাৰ চেলোফেইন ক'ত থাকে বুলি কৈছিলোঁ, এই ডায়েলাইজাৰৰ ভিতৰত, ডায়েলাইজাৰৰ ভিতৰত কি থাকে, চেলোফেইন থাকে আৰু তাতে ই ছেমি পাৰ্মেবল মেমব্ৰেইন আছে, সেই তাৰ পৰা কি হৈ যায় ইউৰিন ইউৰিয়াখিনি কি হৈ যায় ছেপাৰেট হৈ যায়। নেক্সট আমি চাওঁ নেচাৰেল কিডনি আৰু আৰ্টিফিচিয়েল কিডনিৰ মাজত ডিফাৰেঞ্চ কি। চ' নেচাৰেল কিডনি আমি জানো, নেচাৰেল কিডনি আমাৰ কি হয়, এটা এক্সক্ৰিটৰী অৰ্গেন হয় যিটো ব্লাড হিউমেন বিনত কি কৰে, ব্লাড পিউৰিফাই কৰে আৰু তাৰ পৰা ইউৰিন প্ৰডিউচ কৰে। আৰ্টিফিচিয়েল কিডনিও একেই কাম কৰে কিন্তু ই এটা ডিভাইচ হয়, ডিভাইচ, ই বাহিৰত থাকে হয় নহয়, ই কি কৰে, ৰিমুভ কৰে নাইট্ৰজেনাছ ৱেষ্ট, কিন্তু কিবা এটা প্ৰচেছেদি কৰে, সেই প্ৰচেছটোৰ নাম কি হয়, ডায়েলাইচিছ। ডায়েলাইচিছ প্ৰচেছেদি সি কি কৰে, ইয়াৰ পৰা যিখিনি নাইট্ৰজেন ৱেষ্ট আছে ছেপাৰেট কৰে। কিডনি ইজ ইউজ টু ফিল্টাৰ ব্লাড ইন হেল্ডি পাৰ্চন। হয়, হেল্ডি পাৰ্চনত আমাৰ নৰ্মেল এজন পাৰ্চন হেল্ডি হয়, তেখেতৰ কিডনিটো ভাল কাৰণে কিডনিয়ে কাম কৰি আছে, তেওঁক আমি আৰ্টিফিচিয়েল কিডনি দিবলগীয়া হোৱা নাই। কিন্তু আৰ্টিফিচিয়েল কিডনি কাক দৰকাৰ হয়, এজন এজন ৰোগীক, এজন পেচেণ্টক দৰকাৰ হয় যাক কিডনি দুটাই বেয়া হৈ গৈছে। এটা বেয়া হ'লেও তোমাৰ হয়, যদি এটা ব্লাড এটা কিডনি কাৰোবাৰ ডেমেজ হৈ গৈছে নেক্সট কিডনিটোৱেও কাম কৰি থাকিব, কিন্তু বছৰত এবাৰ দুবাৰ কি হ'ব লাগিব, ট্ৰিটমেণ্টত যাব লাগিব। ইয়াত ব্লাডে কি, ব্লাডত আমাৰ কি থাকিব, ব্লাড ডেট পাছেছ থ্ৰু দ্য কিডনি কণ্টেইনছ নাইট্ৰজেনাছ ছাবষ্টেন্স। যিটো ব্লাড আমাৰ পাছ হ'ব তাত আমাৰ কি থাকিব, নাইট্ৰজেনাছ ৱেষ্ট থাকিব। কিন্তু আৰ্টিফিচিয়েল কিডনিত কি হয়, ডায়েলাইজিং ফ্লুইড, ফ্লুইডৰ মাজেদি পাৰ হ'বলগীয়া হয় নহয়। তাৰমানে ইয়াত এইটো বুজাইছে, কিডনি যেতিয়া আমি কিডনি ফাংচনটো আমি যেতিয়া পঢ়িছিলোঁ তাত আমি দেখিছিলোঁ যে সেই গ্লোমেৰুলাছৰ পৰা হৈ পেলাই তাত ফিল্টাৰ আউট হয়। চ' ব্লাডটো কি হয়, একচুৱেলি ব্লাডটোৱে কেৰি কৰি লৈ গৈছে লেতেৰাখিনি আৰু তাত আৰ্টিফিচিয়েল কিডনিত ইয়াত কি হয়, ডায়েলাইজিং ফ্লুইড আছে। ডায়েলাইজিং ফ্লুইড আমি কিডনিত, নৰ্মেল কিডনিত আমাৰ ডায়েলাইজিং ফ্লুইড নাথাকে হয় নহয়, কিন্তু আমাৰ ব্লাডে কি কৰে, লেতেৰাটো লৈ আনে। কিন্তু ইয়াত ডায়েলাইজিং ফ্লুইডত কি নাই, ইয়াত নাইট্ৰজেন ছাবষ্টেঞ্চবিলাক নাই, ই মেচিনটোত পিয়'ৰ ছাবষ্টেঞ্চ ইউজ কৰিছে, মানে পিয়'ৰ ডায়েলাইজিং চলিউশ্যন ইউজ কৰিছে। ব্লাড পাছেছ থ্ৰু গ্লোমেৰুলাছ ডিউৰিং ফিল্ট্ৰেশ্যন। চ' ফিল্ট্ৰেশ্যনৰ সময়ত যেতিয়া আমাৰ কিডনিত যেতিয়া আমাৰ গ্লোমেৰুলাছ, যিটো আমাৰ বৌমেন্স কেপচুল আছিলে, তাত যেতিয়া আৰ্টাৰিজবিলাক সোমাই পেলাই তাত যেতিয়া ব্লাডটো চাফা কৰিছিলে, তেতিয়া আমাৰ ব্লাডটো কি হয়, গ্লোমেৰুলাছ আল্ট্ৰাফিল্ট্ৰেশ্যন হৈছিলে গ্লোমেৰুলাছত। কিন্তু আৰ্টিফিচিয়েল কিডনিত গ্লোমেৰুলাছ বোলা বস্তু একো নাই, তাৰ জেগাত ৰিপ্লেচ হৈছে কি, ছেমি পাৰ্মেবল টিউব, যাক কওঁ আমি চেলোফেইন হয় নহয়। গ্লোমেৰুলাছ নাই আমাৰ, ইয়াত কি আছে, চেলোফেইন আছে। আমাৰ ইয়াত বৌমেন্স কেপচুল নাই, কিন্তু ইয়াত কি আছে, আৰ্টিফিচিয়েল কিডনিত আমাৰ ইয়াত ডায়েলাইজাৰ বুলি এটা মেচিন আছে। আমি এটা বস্তু, ইম্পৰ্টেণ্ট বস্তু এটা আমি মন কৰিবলগীয়া, যে ইয়াত আমাৰ নেচাৰেল কিডনিত আমাৰ কি আছিলে, ৰিএবজৰ্পশ্যনৰ এটা অপশ্যন আছিলে। ৰিএবজৰ্পশ্যন হৈছিলে কি, ৰিএবজৰ্পশ্যন হৈছিলে গ্লুক'জ, এমিনো এচিড, এইবিলাক ব্লাডত যে আহিছিলে, গ্লুক'জ এজন মানে ব্লাডত কি আহিছিলে, গ্লুক'জ আহিছিলে, এচিডছ, এমিনো এচিডছ আহিছিলে, ছল্টছ আহিছিলে কিছুমান, সেইবিলাক আমাৰ ৰিএবজৰ্ব ক'ত হৈছিলে, হেনলিজ লুপত। কিন্তু আমি দেখিছোঁ যে ইয়াত একো হেনলিজ লুপ, আৰ্টিফিচিয়েল কিডনিত একো হেনলিজ লুপ নাই, ইয়াৰ উপৰিও কি নাই, ইয়াত ৰিএবজৰ্পশ্যনৰ একো অপশ্যন নাই। তাৰমানে এতিয়া বুজিলোঁ, আমাৰ নেচাৰেল কিডনিত আমাৰ কি হয়, যিখিনি গ্লুক'জ, এমিনো এচিড, এচেঞ্চিয়েল ছাবষ্টেঞ্চবোৰ ৰিএবজৰ্ব কৰি পেচেণ্টটোক কি কৰে, হেল্ডি বনাই ৰাখে, আৰ্টিফিচিয়েল কিডনিয়ে একো নিউট্ৰিয়েণ্ট প্ৰভাইড নকৰে। তাৰ ব্লাডটোত অকল নাইট্ৰজেন ছাবষ্টেঞ্চবিলাক আঁতৰি যায়, বাকী একো নিউট্ৰিয়েণ্ট নাযায় মানে, সেইটো কৈছে। কিন্তু আগৰ আমাৰ নেচাৰেল কিডনিত কি হৈছিলে, তোমালোকে ভালকৈ সেই ভিডিঅ'কেইটা চাবা, তাত কি হৈছিলে, গ্লুক'জ, এমিনো এচিড, এই নিউট্ৰিয়েণ্টখিনি আকৌ কি হৈছিলে, ব্লাডত গৈছিলে, তাৰমানে নিউট্ৰিশ্যন প্ৰভাইড কৰি আছে, ৰিএবজৰ্ব কৰি পেলাই, সেইটো কৈছে ইয়াত। চ' এইখিনি আছিলে আমাৰ
হিউম্যান এক্সিকিউটৰী ছিষ্টেম। আশা কৰোঁ তোমালোকে ভাল পালা, ইয়াৰ কুৱেশ্যনছ কিছুমান তোমালোকে ভালকৈ কৰিবা আশা কৰোঁ। আৰু আমি নেক্সট ভাল ভাল ভিডিঅ' আমি ডিছকাছ কৰিম, ভাল ভাল টপিকৰ ওপৰত লৈ আহিম, আৰু তোমালোকে কুৱেশ্যনছখিনি ভালকৈ ডিছকাশ্যন কৰিবা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছবোৰ। অ'কে, বাই।